জ্যোতিৰেখা চেনেললৈ মই মনিকাই পুনৰ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই মাছৰ টেঙা ৰেচিপি এটা আপোনালোকৰ ওচৰত আগবঢ়াইছোঁ। আচলতে মোৰ মাতটো শুনি আপোনালোকে ধৰিব পাৰিছে চাগে মই ভিডিঅ' দিব পৰা অৱস্থাত নাই, কিন্তু মই ভাবিলোঁ যদি মই আৰু বেছি দিনলৈকে ভিডিঅ' নিদিয়াকৈ থাকোঁ হয়তো আপোনালোকে মোক পাহৰি পেলাব, হয়নে বাৰু কথাটো? সেইবাবে মই ভাবিলোঁ মইনো আপোনালোকক কিয় পাহৰিব দিওঁ, সেইবাবে এটা ৰেচিপি লৈ আহিছোঁ। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই দুমুঠি ডাঙৰ মুঠিৰে চাইনা পালেংটো লৈছোঁ। আজিকালি বজাৰত এই পালেংটো খুব বেছিকৈ পোৱা যায়। নৰ্মেল পালেঙৰ নিচিনা সোৱাদ একেবাৰে নহয়, এইটো টেঙা হয়, প্ৰায় চুকা শাকৰ নিচিনা একেই হয়। মই গোটেইখিনি ভালদৰে চাফা কৰি ধুই লৈ মিহিকৈ কাটি লৈছোঁ। 6ৰ পৰা 7টামান মিডিয়াম চাইজৰ ভাঙন মাছ লৈছোঁ, আপুনি যিকোনো মাছে ল'ব পাৰে। বইল আলু 3টা লৈছোঁ, আপুনি নল'বও পাৰে ইয়াতে আলু। হালধিৰ গুড়ি 1.5 চামুচমান লৈছোঁ, নিমখটো সোৱাদ অনুসৰিয়ে ল'ব। পাঁচফোৰণ সৰু চামুচেৰে 1/2 চামুচ ল'ব। ইয়াতে এটা মিডিয়াম চাইজৰ পিঁয়াজ দীঘলে দীঘলে কাটি লৈছোঁ। সৰিয়হৰ তেল 1/2 কাপমান ল'ব। প্ৰথমতে মাছখিনি ভাজি ল'ম, তাৰ বাবে কেৰাহীটো গৰম হোৱাৰ পিছত গোটেই তেলখিনি দিছোঁ আৰু তেলখিনি ভালদৰে গৰম হ'ব ৰাখি দিছোঁ। মাছ ভাজিবতো সকলোৱে জানেই, গতিকে মই বেছি এক্সপ্লেইন নকৰোঁ। মাছখিনি প্ৰথমতে হালধি নিমখখিনি সানি মিডিয়াম ফ্লেমত গোটেইখিনি মাছ দি দিব আৰু মিডিয়াম ফ্লেমত প্ৰথমতে এটা ছাইড 2-3 মিনিট সময় ৰাখি দিব, তাৰপিছত আনটো ছাইডো ৰঙচুৱা পৰালৈকে ৰাখি দিব। এনেকৈ ভাজি হৈ যোৱাৰ পিছত উলিয়াই ল'ব। পুনৰ সেই একেখিনি তেলতে মই শুকান জলকীয়াটো দি দিছোঁ, লগতে পাঁচফোৰণখিনি ফুটিব এৰিলেহে পিঁয়াজখিনি ইয়াতে দি দিব। পিঁয়াজখিনি মিডিয়াম ফ্লেমত 3-4 মিনিটৰ কাৰণে লৰাই ভাজি ল'ব। যেতিয়া কালাৰটো চেঞ্জ হৈ যাব তাৰপিছত আলুখিনি ভালদৰে পিটিকি লৈ দি দিব, লগতে হালধিৰ গুড়িখিনিও দি দিছোঁ। গোটেইখিনি 3 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমতে লৰাই আলুখিনিও ৰঙচুৱা পৰালৈকে ভাজি ল'ম। ইয়াৰ পিছত 3 মিনিটমান পিছত মই শাকখিনি ইয়াতে দি দিছোঁ গোটেইখিনি, আৰু এই শাকখিনি দিয়াৰ পিছতে যাতে শাকখিনি সোনকালে কোমল হৈ যায় তাৰ বাবে নিমখখিনিও এড কৰি দিছোঁ। ভালদৰে তল ওপৰ কৰি মিক্স কৰি ল'ব গোটেইখিনি। এনেকুৱাকৈ 4-5 মিনিটমান যেতিয়া আপুনি মিডিয়াম ফ্লেমতে লৰাই থাকিব তেতিয়া দেখিব যে শাকখিনিৰ কালাৰটো বহুত চেঞ্জ হৈ গৈছে, লগতে আধাখিনিমান কমি গৈছে, দেখিছেনে? আৰু তেতিয়া গেছৰ ফ্লেমটো হাই কৰি দিব আৰু হাই কৰি 1 পৰা 2 মিনিটমান সময় এনেকুৱাকৈয়ে লৰাই থাকিব। তাৰপিছত আপুনি গৰম পানী বা ঠাণ্ডা পানী দিলেও কোনো কথা নাই, 1-1.5 গিলাচমান দি দিব, বা যদি আপুনি পনীয়া টাইপৰ আঞ্জাখন বিচাৰিছে পানী অকণমান বেছি দিব পাৰে। ভালদৰে উতলিব ৰাখি দিব। 1-2 মিনিট পিছত যেতিয়া ভালদৰে উতলি উঠিব তেতিয়াহে মাছখিনি ইয়াতে দিব, আৰু মাছখিনি দিয়াৰ পিছত পুনৰ গেছৰ ফ্লেমটো মিডিয়াম ৰাখি ঢাকনিখন দি দিব আৰু 4-5 মিনিটৰ কাৰণে ৰাখি দিব। 4-5 মিনিটমান পিছত মই ঢাকনিখন গুচাই এবাৰ সাৱধানে লৰাই দিছোঁ। আপুনি একেবাৰে সাৱধানে লৰাব যাতে মাছখিনি ভাঙি নাযায়। তাৰপিছত গেছটো অফ কৰি দিছোঁ। অকণমান ঠাণ্ডা হোৱাৰ পিছত এই আঞ্জাখন বেছি গাঢ় হৈ পৰে। মই অকণমান উলিয়াই আপোনালোকক দেখুৱাই দিছোঁ, চাওকচোন। এই আঞ্জাখন খাব বহুতে ভাল লাগে। আপুনি ইয়াতে অকণমান চেনিও দিব পাৰে। যদি আগতে এই ৰেচিপিটো আপোনালোকে বনোৱা নাই তেতিয়াহ'লে এবাৰ ট্ৰাই কৰিবচোন আৰু কেনেকুৱা পায় মোক জনাব। এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।